আমার ব্রেকআপ হৈ যোৱাৰ পাছতো মই তোমাকে ভাল পাই থাকিলোঁ। আন কাকোৱে তোমাৰ ঠাই নিদিলোঁ। তোমাৰ ভাগৰ সময় মই আন কাকোৱে দিয়া নাই। তোমাৰ পৰা আঁতৰত থাকিও মই তোমাৰ পৰা দূৰ হৈ যোৱা নাই। তুমি যাওঁতে মোৰ হৃদয়খনো লগত লৈ গ'লা। মই জানো যে মই তোমাৰ ভাল পোৱাৰ যোগ্য নহয়। মইতো সেইটো ক'ব নোৱাৰোঁ যে মোক তুমি ক্ষমা কৰি দিয়া। মোক তুমি হেট কৰা, বহুত বেছি হেট কৰা। মই ইয়াৰে যোগ্য হয়।